আজি ৰবিবাৰ যিহেতু ভাবিলোঁ যে এখন ভেজ থালি বনাওঁ আৰু ভেজ থালিখনত কিনো ৰেচিপি বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গছৰ পৰা ফ্ৰেছ তেজপাত ছিঙি আনিলোঁ। কেঁচা তেজপাত দি খাবলৈ মই বিৰাট ভাল পাওঁ। এইফালে তেল গৰম হ'বলৈ দিছোঁ, তাত দি দিলোঁ মই আজৱাইন আৰু লগতে এইফালে তেজপাত, শুকান জলকীয়া আৰু পিঁয়াজ ফ্ৰাই কৰি লৈছোঁ আৰু অকণমান বিলাহী, দাইলত বিলাহী দিলে খাবলৈ বিৰাট টেষ্টি হয়। আৰু এইফালে এতিয়া মই হালধি দি দিম। এইখিনি ফ্ৰাই কৰাৰ পিছত ইয়াতে জিৰা গুড়ি অলপ দি দিলোঁ আৰু দাইলখিনিও মই ফ্ৰাই কৰিবলৈ দি দিলোঁ। অকণমান সময় ফ্ৰাই কৰাৰ পিছত ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু কালাৰটো খুব ধুনীয়া হয়। আৰু অৱশেষত দিলোঁ পানী দিয়াৰ পিছত দাইলখন এতিয়া ফাটিও আহিছে ধুনীয়াকৈ আৰু সিজিও আহিছে। এতিয়া আৰু অলপ পানী দিম আৰু ভালকৈ উতলিবলৈ দিম। দাইল উতলি আহিছে আৰু এইফালে মই অৱশেষত দি দিলোঁ ধনিয়া পাত। দাইল হৈ গ'ল মোৰ ৰেডি। এইফালে আলু ৰঙালাও ফ্ৰাই কৰিম চিম্পলকৈ, যিহেতু মোৰ 1.5 বছৰীয়া ল'ৰা এটা আছে। সেই ৰঙালাও খাই খুব ভাল পায়, ব্ৰেইনৰ কাৰণেও ভাল হয়, সৰু ল'ৰা ছোৱালীক খুৱাব লাগে। চিম্পলকৈ ভাজিছোঁ, জাষ্ট নিমখ আৰু পিঁয়াজ আৰু অকণমান জিৰা গুড়ি। এইখিনি বাৰু ৰেচিপিটো নেদেখালোঁ সিমানকৈ। আৰু এইফালে মই এতিয়া বনাম মাছৰুম আৰু মাছৰুমখিনি মই ধুনীয়াকৈ বাকলি এৰাই লৈ কাটি লৈছোঁ। এইফালে বিলাহী, পিঁয়াজ, কেপচিকাম কাটি ৰেডি কৰি লৈছোঁ। এইফালে কেৰাহীত তেল গৰম হ'বলৈ দিছোঁ আৰু ফাৰ্ষ্ট মই মাছৰুমখিনি ফ্ৰাই কৰি ল'ম। আপোনালোকে বাৰু মাছৰুম ফ্ৰাই কৰি লয়নে এনেই দি দিয়ে জনাবচোন, মই ফ্ৰাই কৰি লওঁ। এইফালে হালধি অকণমান দি দিলোঁ, লগতে অকণমান নিমখো দি লৈছোঁ ফ্ৰাই কৰোঁতে। এয়া মোৰ মাছৰুমখিনি হৈ গ'ল ফ্ৰাই কৰা। এতিয়া সেইখিনি তেল ৰৈ গৈছিলে, তাতে দি দিলোঁ পিঁয়াজ আৰু কেপচিকাম। এইখিনি সিজি হ'লে ফ্ৰাই কৰিলোঁ। ইয়াতে দি দিলোঁ আদা নহৰু পেষ্ট, লগতে অকণমান চেনি আৰু এয়া বিলাহী আৰু অকণমান পিঁয়াজৰ পেষ্ট বনাই লৈছিলোঁ, সেইখিনি দি দিলোঁ। ইয়াতে দিলোঁ এতিয়া হালধি, লগতে জিৰা গুড়ি আৰু সোৱাদ অনুসৰি নিমখ আৰু অকণমান ধনিয়া গুড়ি। চাওক কিমান ধুনীয়াকৈ সিজি আহিছে, কালাৰটো হৈছে। অকণমান সিজি অহাৰ পিছত ইয়াতে মাছৰুমখিনি মই দি দিলোঁ আৰু এতিয়া মই ইয়াতে দিম দৈ দিলে গ্ৰেভিটো খুব টেষ্টি হয় আৰু দেখিবলৈও ধুনীয়া হয়। আৰু অকণমান পানী দি দিলোঁ। এতিয়া অকণমান মই ইলাচি গুড়ি দিলোঁ। অকণমান উতল অহাৰ পিছত ধনিয়া পাত দি দিলোঁ। এয়া মোৰ মাছৰুমো ৰেডি হৈ গ'ল। এইফালে শাক ভাজিব ৰেডি কৰিছোঁ। পিঁয়াজ সৰহকৈ লৈছোঁ, নহৰু দিছোঁ, জলকীয়া। এইফালে শাকো ৰেডি হৈ গ'ল ভাজি। আৰু ইয়াত চালাড, গাজৰ আৰু বিট, লগতে দৈ আৰু অকণমান কিবা জিৰা গুড়ি, চাট মছলা দিলোঁ। ইয়াত চাটনিৰ কাৰণে ৰেডি কৰিলোঁ বুট, নহৰু, ধনিয়া আৰু মোৰ থালিখন ৰেডিয়ে হৈ গ'ল। এয়া ভাত গৰম গৰম, শাক ভাজি, চালাড, ৰঙালাও আলু ভাজি, লগতে মাছৰুম আৰু বুটৰ চাটনি, এইফালে দাইল আৰু এয়া আমাৰ গছৰে নেমু হয় দেই, লগতে জলকীয়া। আৰু এয়া মোৰ ছানডে স্পেচিয়েল ভেজ থালিখন ৰেডি হৈ গ'ল। কেতিয়াবা এনেকৈও খাই ভাল লাগে, এনেকৈ বনাই চাবচোন বা খায়ো চাব, ভাল লাগিব। পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ।